তারপিনে আকো আপোনাৰ এই কুমাই বলাইব মানে কৰি হ'ব লাগিব ৰাতি ৰাতিপা 8টাৰ পৰা ৰাতি 8টা লৈকে নাইট ডিউটি ইয়াত ন সিনেমা সিনেমা শুটিং দিম বুলি কৈছিলে শুটিং জায়গা 750 টকা 50 টকা কমাই দি হয় সেইটো কথা আপোনাক কৈ দিম এখন হয়া50 টকা কমাই দিছে কবলৈ কি আছে পইচা এতিয়ালৈকে পোৱাই নাই দিব দিব